শহীদ গৰাকীৰ আনুষ্ঠানিকভাৱে গ্ৰহণ কৰা হ'ল আৰু তাত আমি সৈন্য বাহিনী আৰু অসম চৰকাৰ মিলি আমি শ্ৰদ্ধা জনালোঁ আৰু এতিয়া আমাৰ ব্ৰহ্মডাঙৰীয়া যোৱাকালিও ইয়াত আছে আজিও আহি পাইছে আৰু মই সেই মৃতদেহৰ লগতে একেলগে মই আহি আছোঁ আৰু আৰু তেওঁলোকো ঠিক মই আহি পাইছোঁ আৰু তেওঁলোক আহি পোৱাৰ ইতিমধ্যে ৰাজ্য চৰকাৰে 50 লাখ টকা ঘোষণা কৰিছে আৰু কিবা চৰকাৰৰ কৰণীয় থাকিব নেকি শ্বহীদৰ নামত পথ সংৰক্ষণৰ জৰিয়তেও শ্ৰদ্ধাঞ্জলি এই কথাখিনি নিশ্চয় মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়ালৈ আহিব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া অহাৰ সময়ত ৰাইজৰ বিষয়খিনি তেখেতৰ মুখে ঘোষণা কৰিলে ভাল হ'ব আৰু তেখেতে নিশ্চয় ৰাইজৰ এইখিনি দাবী গ্ৰহণ কৰিব আৰু তাৰ লগতে আমাৰ যিটো 50 লাখ টকাৰ কথা মানে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে সেইটো যোৱাকালি আমাৰ ব্ৰহ্ম ডাঙৰীয়াই আপোনালোকক কৈছে গতিকে সেইখিনি আমাৰ চৰকাৰৰ তৰফৰ পৰা আমি আগবঢ়াইছোঁ নিশ্চয়কৈ ধন্যবাদ।